আপনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো আৰু আশা কৰিছো আপনালোক সকলো বহুত ভালে আছে আজি এই ভিডিওটোত মই শেয়ার কৰিম বুলি ভাবিছো আপনালোকৰ লগত কেতেমান অৰগেনাইজাৰ আজি কিটা মই ঘৰতে বনাইছো কোনো ধৰণৰ ৰেডিমেড অৰগেনাইজাৰ নহয় আৰু সাবস্ক্রাইব আপনালোকে সম্পূৰ্ণ ভিডিওটো চাই পলাই যদি ভাল পায় তেতিয়াহে লাইক আৰু কমেন্ট এটা কৰিব আৰু এতিয়া প্ৰথম অৰগেনাইজাৰটো বনাবৰ কাৰণে মই লৈছো পুটি পাউডাৰ এই পুটি পাউডাৰখিনি মই লৈ লৈছো আৰু এটো এটা মই পেষ্ট বনাম অলপ অলপকৈ মই পানী দি গৈছো একেবাৰতে পানী দি নিদিব নহলে খুব বেছি ঢিলাও হৈ যাব পাৰে এই ধৰণে ইমানটো জোখত যদি আমি ৰাখোঁ তেতিয়া ভাল হ'ব আৰু চাওক ইমানখিনি জোখত মই এই পুটি পাউডাৰখিনি মই মিক্সাৰ বনাই ললোঁ আৰু তাৰপিছতে এইখিনি মই এতিয়া লাহেকৈ এটা কণ্টেইনাৰত ঢালি দিম এইখিনি ঢলাৰ আগতে মই এটা কণ্টেইনাৰত কি কৰিছোঁ চাওকচোন পাইপ এডাল লৈ লৈছোঁ আৰু পাইপডাল মই মাজভাগতে ৰাখিছোঁ আৰু তাৰপিছতে মই দুডাল ব্ৰাছৰ সহায়ত মই এই ধৰণে ছেট হ'ব মানে ভালকৈ ছাপৰ্ট দি দিছোঁ যাতে লৰচৰ নহয় এতিয়া এটা ছাইডৰ পৰা মই লাহেকৈ এই ধৰণে মই যিখিনি পেষ্ট বনাইছিলোঁ পেষ্টখিনি মই লাহে লাহে দি যাম আৰু এইটো মন কৰিব যাতে মাজৰ যিডাল পাইপ আছে সেই পাইপডাল যাতে বেছি লৰচৰ নহয় আৰু চাওকচোন এই ধৰণে মই গোটেই পুটি পাউডাৰখিনি দি দিলোঁ পেষ্টটো দি দিয়াৰ পিছত এই ধৰণে মই শুকাবলৈ দিলোঁ 4 ঘণ্টামানৰ কাৰণে মই এনেকৈ ৰ'দত শুকাবলৈ দিলোঁ অলপমান পাতলকৈ পোৱা ৰ'দত মই দিছোঁ একেবাৰে ডাইৰেক্ট লাইটত মই দিয়া নাই আৰু তাৰপিছতে মই এক ৰাতিৰ কাৰণে এনেকৈ থৈ দিলোঁ 24 ঘণ্টা হৈ যোৱাৰ পিছতহে মই নেক্সট ডে এইটো খুলিম আৰু তাৰপিছতে মই চাম এতিয়া আহকচোন চাই লওঁ কেনেকুৱা হৈ আছে আৰু এয়া চাওক ফ্ৰেণ্ডছ পুটি পাউডাৰৰ যিটো মই বনাইছিলোঁ এই বেছটো পূৰা মোৰ কমপ্লিটলি শুকাই গৈছে আৰু চুই চাইছোঁ একেবাৰে টান হৈ আছে আপোনালোকে যদি ঢিলা হৈ থকা নিচিনা পায় তেতিয়াহ'লে সেইটো তেনেকৈয়ে থ'ব ৰাখি দিব খুব বেছি জোৰ কৰি পেলাই এৰুৱাই নিদিব নহ'লে ভাগি যোৱা চান্স থাকে আৰু চাওকচোন ওপৰৰ পাৰ্টটো মই কাটি পেলাই ইয়াতে মই কৰি দিছোঁ এতিয়া গল্ডেন স্প্ৰে পেইণ্ট আৰু এই স্প্ৰে পেইণ্টটো ব্যৱহাৰ কৰাৰ সময়ত সদায় মন কৰিব যাতে সৰু ল'ৰা ছোৱালীৰ ওচৰত এইটো ব্যৱহাৰ নকৰিব কাৰণ ইয়াৰ যিটো স্মেল হয় বহুতেই ষ্ট্ৰং স্মেল হয় এই স্প্ৰে পেইণ্টটো আৰু এই পাইপডালত মই এতিয়া কৰি দিম ৰেড কালাৰ ইয়াতে মই ব্যৱহাৰ কৰিছোঁ ফেব্ৰিকৰ যিটো কালাৰ মই কৰোঁ সেইটোৱে ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি কৰোঁতে মই ইয়াতে কোনো বেছ কোট কৰা নাই ডাইৰেক্ট ৰেড কালাৰটোৱে কৰিছোঁ কিন্তু দুটা কোট কৰিছোঁ মই ইয়াতে ৰেড কালাৰ আৰু ইয়াৰ পাছত মই অলপমান হাইলাইটাৰ দি পেলাই আউটলাইনাৰ দি পেলাই মই এই ধৰণে অলপমান ডিজাইন দি দিছোঁ আৰু এইখিনি কৰি হৈ যোৱাৰ পিছত ভালদৰে শুকাবলৈ দিলোঁ আৰু এতিয়া চাওঁচোন আহক মই এইডাল কেনেকৈনো ব্যৱহাৰ কৰিছোঁ এইডাল মই ব্যৱহাৰ কৰিছোঁ এটা মোৰ যিটো বেংগলছ অৰ্গেনাইজাৰ নিচিনাকৈ মই ব্যৱহাৰ কৰিছোঁ ইয়াতে সৰু সৰু কিছুমান পিন হওক এনেকুৱা ক্লিপ হওক টিকি হওক এইবিলাক ধুনীয়াকৈ অৰ্গেনাইজ কৰি পেলাই সজাই থ'ব পাৰে এতিয়া বনাবলৈ লৈছোঁ ছেকেণ্ড DIYটো আৰু তাৰ কাৰণে মই লৈছোঁ এটা বটল লৈ লৈছোঁ আৰু বটলটোৰ তলভাগত মই এটা সৰু ফুটা কৰি লৈছোঁ আৰু এই ফুটাটো কৰিছোঁ যাতে কেঁচিখন ভৰাই ল'বৰ কাৰণে সুবিধা হয় আৰু এইটো মই বনাই আছোঁ এটা পলিথিন অৰ্গেনাইজাৰ আমাৰ সবৰে ঘৰতে পলিথিন আছেই নহয় জানো পলিথিন আপোনাৰ শেষ নহয় কিন্তু পলিথিনখিনি যদি আমি ভালকৈ থ'ব পাৰোঁ এটা ঠাইত কম ঠাই লোৱাকৈ যদি আমি ৰাখিব পাৰোঁ তেতিয়াহ'লে বহুতেই ভাল হয় আৰু চাওকচোন তাৰ কাৰণে মই এতিয়া কি কৰিছোঁ এইখিনি মই কালাৰ কৰি লৈছোঁ আপোনালোকে কালাৰ নকৰিবও পাৰে এনেই ডাইৰেক্ট বটলটো যদি এনেকৈ থৈ দিয়ে তেতিয়াও ভাল বেয়া নেদেখি ভালেই লাগে আৰু নহ'লে আপোনালোকে কাপোৰো লগাই ল'ব পাৰে আৰু চাওকচোন এতিয়া ফ্ৰেণ্ডছ মই পলিথিনখিনি কেনেকৈ জাপোঁ পলিথিনখিনি মই এই ধৰণে জাপি ল'লোঁ মাজে মাজে এই দীঘলে দীঘলে মই জাপটো লৈ লৈছোঁ আৰু তাৰপিছতে এটা ছাইডৰ পৰা মই লাহে লাহে ফ'ল্ড কৰি যাম আৰু এনেকৈ সৰু সৰুকৈ যদি ৰোল কৰি পেলাই আমি পলিথিনবিলাক থৈ যাওঁ বহুতখিনি পলিথিন আপুনি একেটা বটলৰ ভিতৰতে বহুতখিনি পলিথিন আহি যায় এনেকৈ এটাৰ পিছত এটা পলিথিন লগ লগাই ৰোল কৰি গ'লেই হ'ল কিন্তু এইখিনিতে এটা কথা চব পলিথিন এইটোত যিটো পলিথিন মই আপোনালোকক দেখুৱাইছোঁ এইটো অলপমান ডাঠ পলিথিন হয় আপোনালোকৰ ওচৰত যদি যিটো এনেকুৱা যিটো মই এতিয়া দেখুৱাইছোঁ যিটো পাতল আৰু অলপমান পিছল ধৰণৰ যিটো পলিথিন আছে সেইটো যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকে ৰোলটো অলপমান ঢিল মানে যদি টাইটো কৰে একো দিগদাৰ নাই ধুনীয়াকৈ তলফালেদি ওলাই আহে কিন্তু এই যিটো পলিথিন মই আপোনাৰ হাতত লৈ আছোঁ এতিয়া যিখিনি দেখিছে ডাঠ হয় পলিথিনটো এইটো পুতুককৈ তলেদি ওলাই নাহে আৰু এইখিনি এই ৰোলটো মই এতিয়া লৈছোঁ আৰু ৰোলটো মই ধুনীয়াকৈ এই বটলৰ ভিতৰত ভৰাই দিম
আৰু এতিয়া সক ফ্রেন্ড যেহেতু মই পলিটিন খিনি অকলমান ডাট হয় ফুটুকে টানি দিলে মানে তলফালেতি উলাই নাহে কিন্তু আপোনালোকে যদি যেটো পাতল এটা পলিটিন আছে নহয় হেটো যদি এনেকে ৰোল কৰি প্লাই ভৰাই থয় খুব হুনকালে ইজিলি ধুনিয়াকে ৰোল টুপৰা উলাই আহে এখিনি ডাট হয় কানে উলাই হয় নাই কিন্তু এটো আপোনালোকে ধুনিয়াকে ব্যৱহাৰ কৰিব পাৰে ইয়াতে ষ্টোৰেজ হিচাপে আৰু ইয়াতে মই এডাল লগাই দিছো ৰছি ৰছি ডালত মই ধুনিয়াকে উলমাই থৈ দিব পাৰিম আৰু এতিয়া চাওঁছোঁ নহক মই এটো কেনেকে ব্যৱহাৰ কৰিছো আৰু এটো মই এটা হোল্ডাৰ এটাতে উলমাই থৈছো আৰু যেতিয়াই দৰকাৰ হয় ইয়াৰ পৰা এটা পলিথিন সহজতে উলিয়াই লৈ ল'ব পাৰি আৰু এই ধৰণে খুব কম জায়গাত ধুনিয়াকে এটা ষ্টোৰেজ হৈ যায় পলিথিনবিলাক আৰু এতিয়া চাওঁছোঁ নহওক ফ্ৰেণ্ডছ আজি থাৰ্ড DIYটোৰ কাৰণে আৰু তাৰ কাৰণে মই লৈছোঁ এটা সৰু যিটো গ্লাছ আহে যে গ্লাছ অহাৰ যিটো হেৰি হয় মানে বক্স হয় সেই বক্সটো মই লৈছোঁ আৰু ইয়াতে ধুনীয়াকৈ পাৰ্টিচন কৰি থোৱা আছে চাওকচোন ছটা গ্লাছৰ পাৰ্টিচন কৰি থকা থাকে ইয়াৰে যিটো কভাৰ আছে কভাৰখিনি মই আঁতৰাই লৈছোঁ এইখিনি আঁতৰাই ল'ম আৰু তাৰপিছতে ইয়াতে মই লগাই দিম এখন ধুনীয়া কালাৰফুল চিট এখন লগাই দিম এনেকুৱা ধৰণৰ কালাৰ পেপাৰ ধুনীয়াকৈ আপোনালোকে লগাব পাৰে আৰু নহ'লে যদি কালাৰ কৰোঁ বুলি ভাবে তেতিয়াও কালাৰো কৰিব পাৰে এনেকুৱা আমি ধুনীয়া ধুনীয়া অৰ্গেনাইজাৰ বনাব পাৰোঁ সৰু সৰু বস্তুবিলাকেদি আৰু বস্তুবিলাক কি হয় চিজিল হৈ থাকে দেখিবলৈও ভাল লাগে আৰু লগতে বস্তুবিলাক জেগাতে পোৱা যায় তেতিয়া কিছুমান সৰু সৰু বস্তু কেতিয়াবা মানে কি হয় বহুত বস্তু একেলগে থৈ দিলে মানে বহুত খেলিমেলি হৈ যায় আৰু এইখিনি সব পেপাৰখিনি মই চাইজত কাটি ল'লোঁ আৰু তাৰপিছত এই পেপাৰখিনি মই এতিয়া ধুনীয়াকৈ লগাই যাম আৰু ইয়াৰ কাৰণে মই লৈছোঁ ফেভিকল এই ধৰণে মই ফেভিকল লগাই লৈছোঁ গোটেই বক্সটোতে লগাই পেলাই আপোনালোকে এইধৰণে বহুত ধুনীয়া ধুনীয়া অৰ্গেনাইজাৰ বনাব পাৰে এইটোতো মই একেবাৰে চিম্পল সাধাৰণ এটা অৰ্গেনাইজাৰ দেখাইছোঁ আৰু এনেকুৱা ধৰণৰ অৰ্গেনাইজাৰবিলাক সঁচাকৈয়ে যদি আপোনালোকে কিনিবলৈ যায় বহুত ধৰণৰ ধুনীয়া ধুনীয়া পায় আৰু লগতে বহুত কষ্টলিও পৰে কিছুমান অৰ্গেনাইজাৰ কিন্তু আপোনালোকে সহজতে ঘৰতে থকা বস্তু দি বহুত ধুনীয়া ধুনীয়া অৰ্গেনাইজাৰ বনাব পাৰে আৰু কিটচেনতে হওক বা নিজৰ ড্ৰয়িং ৰুমতে হওক বা যিকোনো ঠাইতে আপোনালোকে এনেকুৱা ধৰণৰ অৰ্গেনাইজাৰবিলাক বনাই পেলাই ধুনীয়াকৈ ঘৰখন চিজিল কৰি পেলাই ৰাখিব পাৰে বক্সটোৰ ভিতৰ চাইডেও মই এইধৰণে লগাই দিলোঁ কিন্তু মাজৰ যিটো পাৰ্টিচন আছে মই তেনেকৈ থৈ দিলোঁ আৰু ইয়াতে মই ৰাখি দিছোঁ মোৰ নেপকিনখিনি পেপাৰ নেপকিনখিনি এইধৰণে মই ৰাখি দিছোঁ আৰু খুব কম জেগাতে ধুনীয়াকৈ ষ্ট'ৰ কৰিব পৰা যায় আপোনালোক সকলোৱে মোৰ ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে আপোনালোক সকলোকে মই ধন্যবাদ জনাইছোঁ আশা কৰিছোঁ আজি এই তিনিটা অৰ্গেনাইজাৰ আপোনালোকে ভাল পালে বুলি আৰু যদি ভাল পাইছে প্লিজ জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে কোনটো DIY আপোনালোকৰ বেছি ভাল লাগিলে ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ